হাই, ৱেলকাম বেক টু মাই চেনেল দ্য আসাম গার্ল নিহাৰিকা। আজি মই বহুত দিনৰ মূৰত ভিডিঅ' দিব ওলাইছোঁ। বহুত দিন মানে এক ডেৰ বছৰে হৈ গ'ল মই কোনো ধৰণৰ ভিডিঅ' আপলোড কৰিব পৰা নাই মোৰ চেনেলটোত। লাষ্ট ভিডিঅ'ত গম পাইছেই চাগে কিহৰ কাৰণে পৰা নাছিলোঁ। তাৰপিছৰ পৰা মই একেবাৰে মানে মোৰ হেল্থ ভাল নাছিলে, তাৰ কাৰণে মই কোনো ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। আৰু ল'ৰাটোৰ বাৰ্থডে দিনাখন ভাবিছিলোঁ এবাৰ যে ভিডিঅ' কৰিম বুলি, কিন্তু ইটো সিটো কামৰ মাজতে একেবাৰে বিজি হৈ গ'লগৈ, একেবাৰে নোৱাৰিলোঁ। ল'ৰাটো অন্নপ্ৰসন্নতো ভাবিছিলোঁ মই তেতিয়াও ভিডিঅ' কৰিম বুলি, তেতিয়াও নোৱাৰিলোঁ, বাৰ্থডেটো নোৱাৰিলোঁ। কিন্তু ফাইনেলি মই আজি সময় উলিয়াইছোঁ আৰু উলিয়াই পেলাই মই ভিডিঅ' এটা কৰিব ওলাইছোঁ। আৰু আজি আমি বহুত দূৰ লং জাৰ্ণি এটাৰ কাৰণে ওলাইছোঁ, আৰু সেইটো আমি আজি আঠখেলীয়া নামঘৰ আৰু ঢেকীয়াখোৱা নামঘৰ ঘূৰিবলৈ ওলাইছোঁ। সেইটো কাৰণে এতিয়া ৰাতিপুৱা 4টা বাজিছে আৰু 4টা বজাতে আমি টোপনিৰ পৰা উঠি পেলাই উঠি ল'লোঁ। লৈ পেলাই যি যি ব্ৰেকফাষ্টৰ কাৰণে যি যি ল'ম, বাকীখিনি পিছত বাহিৰত খাম, কিন্তু ব্ৰেকফাষ্টৰ কাৰণে কাৰণে ভাবিছোঁ আমি আলু পৰঠা খাওঁ বুলি। সেইকাৰণে আলু পৰঠা বনাই লৈছোঁ, য'ত ভাল সময় সুবিধা পাওঁ তাতে আমি খাই ল'ম। ল'ৰাটো আজি ইমান সোনকালে উঠিছে যে সি এতিয়া মানে ভাবিছে ইমান সোনকালে আজি কেনেকৈ উঠো, য'ত আমি 8:30 বা 9টামান বজাত উঠোঁ তাত আমি ইমান সোনকালে উঠা দেখি সিও আচৰিত। কিন্তু কি অকণমানো অশান্তি কৰা নাই, কাৰণ ঘূৰা ফুৰা কথা ক'লে সি আমাৰ একেবাৰে মাক দেউতাকৰ ওপৰত গৈছে। সি বহুত বেছি ভাল পায় ঘূৰা ফুৰা বুলি ক'লে, আৰু সি কিবা এটা গম পাইছে যে আমি ক'ৰবাত ফুৰিবলৈ যাম। একেবাৰে লং জাৰ্ণি হয়, ভগৱানৰ নামত ওলাইছোঁ, আশা কৰোঁ ভালে কুশলে যাওঁ আৰু ভালে কুশলে আহোঁ যাতে। আৰু ভাবিছোঁ আপোনালোককো দেখুৱাওঁ যে আমি পাৰিম নে নোৱাৰিম তাৰো চিয়'ৰ নাই। অলপ ভাল নালাগে মানে ভিডিঅ' কৰিলে, পৰিয়ালৰ মানুহৰ লগত কৰিলে বেছি কোনো নাযায়। মোৰ ছিষ্টাৰ ইন ল' আৰু তেওঁৰ হাজবেণ্ড যাব, মোৰ মাদাৰ ইন ল' আৰু মোৰ হাজবেণ্ড আৰু মোৰ ল'ৰাটো যাব, আমিকেইটাই যাম। তথাপিও কেতিয়াবা কিছুমান ক্ষেত্ৰত একেবাৰে কেমেৰাটো উলিয়াই থাকিব, ভিডিঅ' কৰি থাকিব ভাল নালাগে। কিন্তু তথাপি মই আজি থিৰাং কৰি লৈছোঁ যে মই আজি ভিডিঅ' কৰিমেই বুলি। তো যিমানখিনিলৈকে পাৰোঁ মই আজি ভিডিঅ' কৰিম। আৰু এতিয়া গা ধুলোঁ, গা পা ধুই পেলাই ড্ৰাই কৰি ল'লোঁ চুলিখিনি, ড্ৰাই কৰি লৈ এতিয়া আলু পৰঠাও বনাই হৈ গ'ল, গোটেইখিনি আমি পেকিং কৰি ল'লোঁ। এতিয়া কাপোৰ পিন্ধোগৈ, তাৰপিছত জাৰ্ণিটো ষ্টাৰ্ট কৰোঁ। আপোনালোকক মাজে মাজে দেখুৱাই থাকিম ক'ত গৈ পালোঁ, কি কৰি পালোঁ, যদি মই পাৰোঁ, আৰু যদি নোৱাৰোঁ তেন্তে তথাপিও তাৰ মাজতো কিবা এটা কৰিমেই। তো এতিয়া আমি ওলাওঁগৈ, ল'ৰাটো উলিয়াই লওঁ, তাৰপিছত আমি ওলাওঁগৈ, তাৰপিছত ৰাস্তাত ল'ব লওক, আমি অলপ ঘূৰি আহোঁগৈ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি বোকাখাট আহি পালোঁ, খাই লওঁ বুলি কিছুমান যে যিহেতু বোকাখাত আহিছোঁ তেন্তে ইয়াৰ ফেমাছ পুৰি চব্জিটো খাই লওঁ বুলি। ভিডিঅ'ত দেখুওৱাৰ মতে পুৰি চব্জিবোৰ যি পুৰিত যিটো চব্জি দিয়ে সেইটো অকল আলুৰ তৰকাৰী থাকে আৰু লগতে এটা জলকীয়া চাটনি দিয়ে, কিন্তু ইয়াত তেনেকুৱা একো নেপালোঁ। অকল পুৰি চব্জিটো যেনেকুৱা মানে ভিডিঅ'ত মই দেখোঁ তেনেকুৱা নাপালোঁ, তথাপিও যিহেতু বোকাখাটৰ সেইটো ফেমাছ বুলি শুনিছোঁ তেন্তে এবাৰ ট্ৰাই কৰি লৈছোঁ, একো চিন্তা নাথাকে। আৰু পুৰি চব্জিটো ইয়াত চব্জিখনত আলু আছে, বুটৰ দালি আছে, ফুলকবি আছে, ভিডিঅ'ত দেখুওৱাৰ নিচিনা অকল আলু তৰকাৰী নহয় আৰু জলকীয়া চাটনিটোও নাই। মই ভিডিঅ' সুধিব দিছিলোঁ, সিহঁতে অকল আচাৰহে দিলে, জলকীয়া চাটনি নাই দিয়া। কিন্তু তথাপিও আৰু পুৰিখনো চিম্পল আছিলে, তথাপিও আহিছোঁ যেতিয়া ইয়াত এবাৰ ট্ৰাই কৰি চালোঁ, খালোঁ, ভালেই লাগিল, বেয়া নালাগিলে। এতিয়া আমি আঠখেলীয়া নামঘৰ আহি পাইছোঁ। মোৰ ভিডিঅ'বোৰ তেনেই অকণ অকণ, ইয়াত যিহেতু ভিডিঅ' তেনেকুৱা কৰিবলৈ দিয়া নাই সেইটো কাৰণে মই সকলো ভিডিঅ' অকণ অকণে কৰিব পাৰিছোঁ। আপোনালোকে নেভাবিব যে ইমান অকণ অকণ ভিডিঅ' কেলৈ। এয়া হৈছে আঠখেলীয়া নামঘৰ। নামঘৰটো বহুত হিউজ হয়, বহুত হিউজ প্ৰপাৰ্টি আছে আৰু বহুতেই ধুনীয়া হয়। কৰোণা টাইমত চাগে এনেকৈ ৰাউণ্ড বনাই বনাই দিছিলে, যিহেতু 5 ইঞ্চ দূৰে দূৰে বুলি তেতিয়া আছিলে। এতিয়াতো মানুহবোৰে নামানাই হৈছে, কিন্তু মানিব লাগে, কিন্তু ক'তনো আৰু এতিয়া মানা হয়। কিন্তু এনেকৈ ৰাউণ্ড দিয়া হৈ আছে, তেতিয়া চাগে খুব মানা হৈছিলে। আৰু এই যে পিংক কালাৰ ঘৰটো দেখিছে আপোনালোকে, সেইটোতে চাকি জ্বলোৱা হয়, চাকি জ্বলোৱা ঘৰটো এক্সট্ৰা কৰিছে, সেইটো খুবেই ভাল কৰিছে, তেতিয়া মেইন ঘৰটো লেতেৰা নহয়। সেইকাৰণে এই ঘৰটোতে চাকি বন্তি সকলো, ধূপ চাকি বন্তি সকলোখিনি ইয়াতে জ্বলোৱা হয়,
আৰু সেই ডাঙৰকে যেটো দেখিছে তাতে নাম প্ৰসংগ চলি আছে বহুত ভাল লাগিছে নামঘৰটোত গৈ পেলে বহুত বহুতেই ধুনিয়া হয় আৰু বহুত দিনৰ পৰা সপোন আছিলে আহাটো সেইটো কাৰণে যেহেতু গলো চালো বহুত ভাল লাগিছে নামঘৰটো দেখিছেনে কিমান ধুনীয়াকৈ সজাইছে আৰু গোটেই বহুত ডাঙৰ নামঘৰ হয় ভিতৰত তেনেকুৱাকৈ ভিডিঅ' কৰিব দিয়া নাছিলে কাৰণে মই কৰিব পৰা নাই তথাপিও তাৰ মাজতে যিকণ পাৰিছোঁ মই তেনেকুৱা সেইকণেই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ বহুত ডাঙৰ ডাঙৰ ইয়াত শৰাই বনোৱা হৈ আছে ল'ৰাটোৱে আশীৰ্বাদ ল'ব সিয়ে ভগৱানক হেৰি কৰিবৰ কাৰণে নিজে নিজে বহি লৈছে সেইকাৰণে তাক নমো কৰিবলৈ কৈ আছোঁ সেৱা কৰি হৈ গ'ল ভকতকেইজনে চাব বেয়া পাব বুলি মই তেনেকুৱা ভিডিঅ' নকৰিলোঁ আৰু সেৱা কৰি হৈ গ'লগৈ এতিয়া এই পুখুৰী এটা আছে পুখুৰীটো কিনাৰতে আমি সকলোখিনিয়ে বহি লৈছোঁ বহি পেলাই অকণমান লৈছোঁ এতিয়া ইয়াৰ পিছত আমি ঢেকীয়াখোৱা নামঘৰলৈ যাম যোৰহাট সেইটো কাৰণে ইয়াতে অকণমান বহি লৈছোঁ একেবাৰে ভাবিছোঁ তাত গৈয়ে সেই নামঘৰটোতো দৰ্শন কৰিয়ে আমি ভাত খাম বুলি সেইটো কাৰণে আমি তাকেইখিনিতে ডিছকাছ কৰি আছোঁ কি কৰা হয় কি কৰা নহয় সেইটো ইয়াত বহুত ডাঙৰ ডাঙৰ শৰাই আছে দেই নামঘৰটোত আৰু পুখুৰীটোৰ ভিতৰত কাছও আছে বহুত ভাল লাগিছে মানে গৈ পেলাই বহুতেই ধুনীয়া হয় এতিয়া আমি যোৰহাট আহি পালোঁ যোৰহাট এইটো ঢেকীয়াখোৱা নামঘৰ ইয়াতো মই অকণ অকণো ভিডিঅ' কৰিব পাৰিলোঁ তেনেকুৱাকৈ মই দেখুৱাব পৰা নাই কিন্তু যিকণে পাৰিছোঁ সেইকণতে ভগৱানক ভগৱানৰ ভগৱান দেখিলে ভাল লাগে ল'ৰাটো মোৰ অকণো অকণো ডিষ্টাৰ্ব নাই দিয়া খোৱা সময়ত খাইছে টোপনি যোৱাটো মই টোপনি দিছে বহুত মানে ভাল লাগিছে যে সি যে এনেকৈ ঘূৰা ফুৰাখিনি যে আমাৰ নিচিনাই ভাল পায় মোৰ সেইটোৱে ভাল লাগিছে বহুত তেনেকুৱা অশান্তি কৰা ল'ৰা ছোৱালী মানে কিছুমান ল'ৰা ছোৱালীতো কৰিবই কিন্তু ল'ৰাটোৱে যে তেনেকুৱা একো অশান্তি কৰা নাই এইটো হৈছে নামঘৰটো নামঘৰটো নামঘৰ আঠখেলীয়া নামঘৰে হওক আঠখেলীয়া নামঘৰে হওক বা ঢেকীয়াখোৱা নামঘৰে হওক নাম নামঘৰবোৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ ভাল লাগিছে গণেশ বাবা এইটো তেনেকৈ সজাই থৈ দিছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ ঢেকীয়াখোৱা বৰ নামঘৰ বহুত ডাঙৰ হিউজ প্ৰপাৰ্টি হয় দেই বহুত ভাল লাগিছে আৰু ল'ৰাটোৱে সেই হাতীটো এইখিনিতে টিৰিঙাটো দেখিছে সেইটো বজাবলৈ যায় যিহেতু তাক মন্দিৰত মিলে গণেশ বাবা গণেশ বাবা গৈছোঁ এতিয়া ভাবিছোঁ আমি গৈ পেলাই চাকি গছ জ্বলাই আনিমগৈ তাৰপিছত আমি ভাবিছোঁ অলপ ফটো ছেশ্যন কৰিম বুলি যিহেতু ক'ৰবাত আহিলে ফটো ছেশ্যনটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হৈ যায়গৈ আৰু ল'ৰাটোক লৈ গৈ আছোঁ ভিতৰ সোমাই পেলাই মোৰ হাজবেণ্ড আৰু ভিনদেউৱে ক'লে তেখেত দুজনে নাযায় বোলে সেইকাৰণে সিহঁত দুজনে থাকিলে বা মই আৰু মোৰ মাতৃন লওক মোৰ ছেষ্টেণ্ড লওক আৰু মই গৈ আছোঁ ল'ৰাটোক লৈ আৰু ভিতৰত বহুত ধুনীয়া হয় আৰু গোটেই ফেচিলিটি আছে ফিডিং ল'ৰা ছোৱালী যদি আপোনাৰ ল'ৰা ছোৱালী আছে সিহঁতক ফিড কৰিবলৈও ৰুম এটা দি থৈ দিছে মই ধুনীয়াকৈ সেইটো ইউজ কৰিব পাৰিছোঁ বহুত ধুনীয়া এটা ৰুম বনাই থৈ দিছে তাত আপুনি জলপান খুৱাব পাৰে বা ফিড কৰাব পাৰে সকলো পিনৰ পৰা তাত ফেচিলিটি দি থৈ দিছে আৰু তেনেকুৱা ফেচিলিটি যিকোনো জেগাত থ'ব লাগে বহুত ভাল লাগিছে সেইটোৱে দেখি পেলাই আৰু এইটো হৈছে য'ত চাকি জ্বলায় সেই ঘৰটো হৈছে এইটো এনেকুৱা এনেকুৱা ডাঙৰ দুগছি বন্তি ইপিনে সিপিনে জ্বলাই থৈ দিছে আৰু মাজত সেইবোৰ গোটেই ৰুমটো চাকি বন্তিৰ পোহৰেৰে উজ্বলি আছে বৰ ধুনীয়া লাগিছে নহয়নে বাৰু এতিয়া আমাৰ চাকি বন্তি জ্বলাই আৰু সন্ধিয়াও হৈ গ'লগৈ সেইকাৰণে কৰা নহ'ল এতিয়া আমি খাবলৈ আহিছোঁ ঘূৰা হ'ল যিটো এতিয়া ভাবিছোঁ আমি ভাত খাই ল'ম যিহেতু আমি গোটেই দিনটো ভাত তেনেকুৱা খোৱা হোৱা নাই আৰু সকলোৰে ওচৰত ভাত খাই ল'ব নালাগে এতিয়া আমি ভাত পানী খাই ল'ম ইয়াতে ভাবিছোঁ ইয়াত এখন নিমন্ত্ৰণ বুলি কয় তাতে আহিছোঁ মাংস লৈছিলোঁ কিন্তু সেইটো ভিডিঅ' কৰিব মই নোৱাৰিলোঁ ল'ৰাটোৱে অলপ দূৰ আহিলে তাৰপিছত ইয়াতে ভাল লাগিলে দহবিধমান আছিল নেকি দুটা ৰকমৰ দালি চব্জি ভেৰাইটি বহুত আছিলে তাৰপিছত চিকেন লৈছিলোঁ আমি তেনেকৈ আমি ভাল লাগিলে বহুত ভাল লাগিলে গোটেই দিনটো খোৱা নাই যে সেইকাৰণে কিবা ভাততে বহুত শান্তি লাগিলে ভাতকেইটা খাই আৰু ভাততকৈ বেষ্ট আৰু আমাৰ কাৰণেতো অসমীয়া মানুহৰ কাৰণে একো হ'বই নোৱাৰে আৰু নিজেও কেইটামান খালোঁ খাই মেলি
Buka khatot ahi ami ako sa khaluhi aru tetia buka khatot jetia ratipo asile tetia ami puri sobji khalu kekon hotelot ahi etia ako ami sa khalu ki hote bahut beshi phal pate je ami ako return hoy ki hotor tate aru etia ea ba hoy mor sister do aru tai tai tamul khai bahut beshi phal pate to sang khai tamul khabo bisare tai tamul khai asile mukhe khabi neki moi kintu tenekoa imano bhal na pao kintu ketia pa okoman khau aru আৰু এতিয়া আমি সকলোৱে ওলাইছো সকলোখিনি হল আৰু খাই মেলি আৰু এয়া আমাৰ জখলা বন্ধাত আমি ৰলোহি জখলা বন্ধাত মোৰ জেঠাইৰ ঘৰ হয় মোৰ জেঠাই হয় জানি আৰু এয়া জেঠাইৰ মই কৈছো হাই কপলা আৰু জেঠাই দিয়াতে হাই কপ কৈছে মই জেঠাই বহুত বেছি ভাল পায় এনেকুৱা ভিডিঅ' চিটো গলে এইটো মোৰ ভাইটি ইয়াতে আছিল এটা এক্সাম শেষ হোৱাৰ কাৰণে সি জেঠাইৰ ঘৰতে গৈ আছে গৈ তাকো লগ পালোঁ সিপিনে মোৰ খুৰাৰ ল'ৰা হয় সিও আহিছিলে ভাইটিৰ লগতে আৰু সিহঁতক লগ পাই বহুত বেছি ভাল পালোঁ অকণমান সময় কাৰণে হ'ল 5-10 মিনিটৰ কাৰণেও সোমালোঁ ভাইটিকো চালোঁ যেতিয়াতে আৰু কিবা এটা খবৰ ল'লোঁ কিন্তু মোৰ বহুত ভাল লাগে সিহঁতৰ ঘৰত গ'লে বিয়াৰ পিছত তেনেকুৱা যাবই নোৱাৰোঁ আগতে বহুত গৈছিলোঁ কিন্তু বিয়াৰ পিছৰ পৰা তেনেকুৱা আৰু গমেইটো গম পোৱাই যায় বিয়াৰ পিছত তেনেকৈ আৰু নিজৰ ফেমিলিৰ ঘৰত ক'তেনো ঘূৰা হয় কিন্তু যিকোনো সময় লগ পালে বহুত বেছি ভাল লাগিলে আৰু সকলোকে লগ পাই অকণমান সময় থাকি এতিয়া আমি যাবলৈ ওলালোঁ আৰু কালি মই ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰিলোঁ এণ্ড কৰিব নোৱাৰিলোঁ কাৰণ কালি আমি বহুত দেৰিকৈ আহি পাইছোঁ 2:30 হৈ গৈছেগৈ আমি ঘৰ আহি পাওঁতে আৰু ল'ৰাটোৱে অকণমান ৰাতি টাইমত অলপ ডিষ্টাৰ্ব দিলে সেইটো কাৰণে আহি মই শুই থাকিলোঁ আৰু 2:30 কিনো আৰু ভিডিঅ' আৰু এণ্ডিং কৰি থাকিম সেইকাৰণে ভাবিছোঁ কালিলৈকে এণ্ডিং কৰি দিম বুলি আৰু এতিয়া 7:30 হৈছে আৰু ভাবিছোঁ ভিডিঅ'টো এণ্ডিং কৰি দিওঁ বুলি ল'ৰাটোৱে চাই আছে মোক আহা এইপিনে আহা আহা অঁ আহা তাক তাক মানে এতিয়া ঠাণ্ডা দিনত খেলিবলৈ নিদিওঁ যে বাহিৰত মানে মাটিত মাটিত খেলিবলৈ নিদিওঁ যে সি চুচৰিব বিচাৰে আৰু এতিয়া একোজ দুখোজকৈ খোজো লৈছে সেইটো কাৰণে সি সুযোগ আহিবলৈ বিচাৰে সেইটো কাৰণে মাটিত এৰি নিদিয়াৰ কাৰণে সি তেতিয়াৰপৰা কেনকেনাই আছে এতিয়া অকণমান এৰি দিছোঁ যে সেইটো কাৰণে সি এতিয়া অকণমান ভাল পাইছে সেইকাৰণে মোক চাই আছে আকৌ মোক নেদেখিলে মই এইটো ৰুমত আছোঁ যে মোক নেদেখিলে আকৌ কান্দেও আহা এইপিনে আহা এইটো লৈ আহা লৈ আহা এইটো লৈ আহা অঁ আহা অঁ আহি আছে সি মই ভাবিছোঁ ভিডিঅ'টো মই এণ্ডিং কৰোঁ আৰু যিহেতু 7:30 হৈছে তাক অকণমান কিবা অকণ খুৱাই দিওঁগৈ লাইটিংটো অলপ প্ৰব্লেম দি আছে মই আৰু এতিয়া আৰু লাইট জ্বলাই পেলাই মই এণ্ডিং কৰি থকা নাই মই যিটো ঘৰৰ লাইট তাতে মই এণ্ডিং কৰিছোঁ ভাবিছোঁ তেনেকৈ এতিয়া এণ্ডিং কৰি দিওঁ বুলি যদি কালি গৈ বহুত বেছি ভাল লাগিলে ল'ৰাটোৱেও বহুত এনজয় কৰিলে সি একে আমাৰ মাক বাপেকৰ নিচিনা ঘূৰা ফুৰা বুলি ক'লে খুব বেছি ভাল পায় মই আৰু মোৰ মানুহজনে মই আৰু তেওঁ যেনেকৈ ভাল পাওঁ আৰু সি তেনেকৈ বহুত বেছি ভাল পায় আৰু কালি সি গৈ অকণমানো ডিষ্টাৰ্ব নিদিলে বহুতে ক'লে ইমান লং জাৰ্ণি সি কষ্ট পাব বা তহঁতক ডিষ্টাৰ্ব দিব সি কিন্তু তাৰ দুটাৰ ভিতৰত একোৱে নহ'ল বহুত বেছি ভাল লাগিলে কিন্তু ৰাতি টাইমত অকণমান ডিষ্টাৰ্ব দিছে ৰাতি আহি পেলাই তাক মানে 12টামান বজাৰ পিছৰ পৰা তাক অকণমান বিচনাখন লাগে আৰু গাত শুব বিচৰা নাই সেইটোতো আৰু এবছৰীয়া ল'ৰা এটাই ল'ৰা এটাইতো সেইটো আৰু বিচাৰিবই সেইখিনিয়েই নকৰে যদি সি নকৰে যদি কি কৰিব আমাৰেই ডিষ্টাৰ্ব লাগি গৈছিলেগৈ গৈছোঁ 6 ঘণ্টা আহিছোঁ 6 ঘণ্টা
বহুতে আমাৰ প্ৰবলেম দিছিলে কিন্তু তথাপি বহুত বেছি ভাল লাগিলে ভগৱানৰ ওচৰত যোৱা বুলি ক'লেতো এনেও বেছি ভাল লাগে আৰু ঢেকিয়াজুলি নামঘৰ আঠখেলীয়া নামঘৰ বহুত দিনৰ পৰা শুনি আছিলোঁ আৰু বহুত যাবলৈও মন আছিলে গ'লোঁ কালি বহুত বেছি ভাল লাগিলে আৰু নামঘৰকেইটা দেখিও বহুত বেছি ভাল লাগিলে আৰু ইয়াৰ পিছত নেক্সট ক'ত যোৱা হয় ভাবিছোঁ আৰু অকণমান আৰু এটা জেগাত যাবলগীয়া আছে সেইখিনিতো গৈ পেলাই একেবাৰে ফুৰি আহিম বুলি কিন্তু এতিয়ানো দুদিনমান ৰেষ্ট লৈ লওঁ কালি টোপনি খতিয়া আজিও ৰাতিটো ল'ৰাটোৱে তেনেকৈ শুব নিদিলে আজি দিনটোও তেনেকুৱা শোৱা হোৱা নাই বহুতেই কষ্ট হৈছে মোৰ মুখ দেখিব পাৰিছে এইবোৰ গোটেই ডাক চৰকাৰী ওলাই গৈছে অ' অ' অঁ আহা অঁ বল অঁ লোৱা বলটো লোৱা কি বল ঐন একো এতিয়া আহা নাই তাক গাড়ী দিয়ে কিবা দিয়ে এইবোৰ একো নাই দোকানত দেখিলে খালি বল বল সি বলটো এতিয়া তাৰ মাতটো মাতত মানে বলটো আহিছে ব ব এতিয়া তাক খালি বল লাগে বলটো কি খুবেই তাই প্ৰিয় হৈছে তাৰমানে বলটো তো ঠিক আছে মই ল'ৰাটোকো কিবা এটা খোৱাওঁ আৰু ডিনাৰৰ কাৰণেও প্ৰিপেৰেশ্যন কৰোঁগৈ যিহেতু 7:30 হ'লেই অলৰেডি আৰু মই ভাবিছোঁ এতিয়াৰ পৰা ভিডিঅ'টো কণ্টিনিউ কৰিম বুলি নাজানো আৰু হ'বনে নহয় কিন্তু মই ভিডিঅ'টো আৰু ভিডিঅ'বোৰ আকৌ মোৰ ইউটিউবত চেনেল ভিডিঅ' দিয়া মই আকৌ মই ইউটিউবত ভিডিঅ' দিয়া কণ্টিনিউ কৰিম বুলি ভাবিছোঁ নাজানো আৰু হয়নে নহয় আহা এপিনে আহা আহা অঁ লৈ যোৱাহি লৈ যোৱাহি কণ্টিনিউ কৰিব পাৰোঁনে নোৱাৰোঁ নাজানো আৰু কিন্তু মই ভাবিছোঁ কৰিব পাৰিম বুলি ইমানকেইদিন কৰিব পৰা নাছিলোঁ কাৰণ অলপ প্ৰব্লেম দি আছিলে বাট একো নাই আকৌ যদি আকৌ মই ক'ৰবাত ফুৰিবলৈ যোৱা হ'ব যেনেকুৱাই হওক মই এতিয়া ভিডিঅ' কণ্টিনিউ কৰিম আৰু মই ভাবি লৈছোঁ এবাৰ কৰিম বুলি যদি আপোনালোকৰ মোৰ এই ঘূৰিব যোৱা ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ লাইক এটা কৰি দিব লাইক কৰিলে মানে মনটো ভাল লাগে যে মই যে ভিডিঅ' দিছোঁ আপোনালোকৰ চাই ভাল লাগিছে বুলি তো প্লিজ লাইক এটা কৰি দিব আৰু চেনেল সঁচাকৈ যদি আৰু তেনেকুৱা মোৰ ভিডিঅ' চাই ভাল পাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকে যাতে চাই থাকিব পাৰে তো বাছ ইমানখিনিয়ে আপোনালোকে ভালেই থাকিব মাস্ক পিন্ধি থাকিব চেনিটাইজ কৰি থাকিব আৰু তেতিয়ালৈকে টেক কেয়াৰ বাই বাই